হেল্ল বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, ফাইনেলি আপোনালোকৰ বাবে এটা বহুতো ভাল খবৰ আহিছে। যিহেতু বহু সংখ্যক ল'ৰা ছোৱালীয়ে আজি কিছুদিনৰ পৰা মোক কমেণ্ট কৰি সুধি আছিলে, দাদা অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বৰ্ডৰ যিটো আমি পৰীক্ষা দিলোঁ, যিহেতু সেইটো বহুদিন হৈ গ'ল পৰীক্ষা দিয়া, তাৰপিছতে আমাৰ ভাইবা হ'ল, ভাইবা হৈ যাওঁ যিহেতু বহুদিন হৈ গ'ল, বৰ্তমান পৰ্যন্ত ফাইনেল মেৰিট লিষ্টটো আমাৰ অহা নাই, সেইটো কেতিয়া আহিব মোক বহুতে কমেণ্ট কৰি সুধি আছিলে। চ' ফাইনেলি আপোনালোকৰ বাবে ভাল খবৰ আহি গ'ল যে ফাইনেল মেৰিট লিষ্টটো কেতিয়া আহিব, তাৰ ফিক্স ডেট আহি গ'ল। সেই ডেটটো মই আপোনালোকক নিশ্চয় কৈ দিম, ভিডিওটো চাই যাব। তাৰ আগতে যদি আমাৰ চেনেলটো প্ৰথমবাৰ ভিডিও চাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকক আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোও প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, আজি CM ছাৰে তেওঁ প্ৰেছ মিটৰ আগত এই কথা উল্লেখ কৰিছে, প্ৰেছৰ আগত এই কথা উল্লেখ কৰিছে যে আমাৰ যিটো তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যিটো আমাৰ পৰীক্ষা হৈছিলে, য'ত আমাৰ তৃতীয় বৰ্গৰ প্ৰায় 11,343টা পোষ্ট আছিলে আৰু চতুৰ্থ বৰ্গৰ প্ৰায় 14,281টা পোষ্ট আছিলে। যদি আমি টোটেল পোষ্ট চাওঁ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ মিলাই প্ৰায় 25,600 কিমানটামান পোষ্ট আছিলে, সেইখিনি পোষ্টৰ যিহেতু আমাৰ পৰীক্ষা অনুষ্ঠিত হৈছিলে। আৰু CM ছাৰে এই কথা উল্লেখ কৰিছে যে 6 মে'ত ঘোষণা কৰিব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যিটো আমাৰ ফাইনেল মেৰিট লিষ্ট, মানে ফাইনেল ৰিজাল্টটো তেওঁ ঘোষণা কৰিব 6 মে'। ঠিক আছে, এতিয়া বৰ্তমান যিহেতু আমাৰ এপ্ৰিল ষ্টাৰ্ট হৈছেহে, তো 6 মে'ত আপোনালোকৰ তৃতীয় আৰু চতুৰ্থ বৰ্গ আপোনালোকৰ ৰিজাল্ট ঘোষণা কৰিব। আৰু তাৰ ইয়াতে এইটো কথা উল্লেখ কৰিছে যে 51,397টা পদৰ নিযুক্তি ফলাফল দিব বুলি কৈছে। ইয়াতে যিহেতু আমাৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ প্ৰায় 25,600 কিমানটামান পোষ্ট আছে, চ' বাকী হয়তো আৰু কিছুমান যিখিনি পোষ্ট আছে সেই গোটেইখিনি পোষ্ট মিলাই একেলগে দিব নিশ্চয়। চ' ইয়াতে টোটেল দেখাইছে যে 51,397টা পোষ্টৰ কথা ইয়াতে দেখুওৱা হৈছে চাওক। আৰু আপোনালোকে নিশ্চয় গম পাই গ'ল যে বহুতে মোক সুধি আছিলে যে আমাৰ গ্ৰেড 3 গ্ৰেড 4 যিটো আমাৰ অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বৰ্ডৰ ৰিজাল্টটো কেতিয়া দিব, এইটো মোক সুধি আছিলে। চ' ফাইনেলি আপোনালোকে নিশ্চয় গম পাই গ'ল যে 6 মে'ত আপোনালোকক ঘোষণা কৰিব গ্ৰেড 3 আৰু গ্ৰেড 4 ৰিজাল্ট। তো বন্ধুসকল, ইনফৰমেশ্যনটো কেনে লাগিলে জনাব, যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। যিহেতু মোৰ তাত ক্লিপটো আছে নিউজৰ, কিন্তু সেইটো মই দেখাব নোৱাৰোঁ কাৰণ তেওঁলোকৰ ফালৰ পৰা মোক ষ্ট্ৰাইক দি দিব বা মোৰ তাত কপিৰাইট লাগি যাব, সেইকাৰণে মই আপোনালোকক নিউজৰ ক্লিপটো দেখাব নোৱাৰিম। হ'লেও মই ভিডিঅ' আপোনালোকক ফেক কেতিয়াও নবনাওঁ, সেইটো আপোনালোকে নিশ্চয় জানে। তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ' চাবলৈ ধন্যবাদ। জয় হিন্দ।